নিশা কলিয়াবোৰৰ জখলাবন্ধাত ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰত বাগৰি পৰিল দ্ৰুতবেগী টাটা মেজিক। নিশা কলিয়াবোৰৰ জখলাবন্ধা হাস্পাতাল চাৰিআলিত সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰতে বাগৰি পৰিল এখন দ্ৰুতবেগী টাটা মেজিক। দুৰ্ঘটনাগ্ৰস্ত বাহনখনত আছিল খাৰুপেটীয়া অঞ্চলৰ প্ৰায় 30 জন লোক। ভয়ংকৰ দুৰ্ঘটনাত বাহনখনত থকা কেইবাজনো যাত্ৰী আহত হয় যদিও গুৰুতৰভাৱে আহত হয় 5 গৰাকী যাত্ৰী। আহত লোকসকলক স্থানীয় লোকৰ সহায়ত কলিয়াবৰ মহকুমা চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ অৰ্থত উন্নত চিকিৎসাৰ বাবে তেজপুৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয়। গুৰুতৰভাৱে আহত ব্যক্তিকেইজন খাৰুপেটীয়া আৰক্ষী থানাৰ অন্তৰ্গত শ্বাহজামাল আলী, চিৰিয়া বেগম, আইছা বেগম, ৰোকিয়া বেগম আৰু জুহুৰা খাতুন বুলি জানিব পৰা গৈছে। নুমলীগড় বাবাধামৰ পূজাৰ মেলাৰ পৰা ঢেকিয়াজুলিৰ শিঙৰি মন্দিৰ অভিমুখে গৈ থকা পথত দুৰ্ঘটনাত পতিত হয় বাহনখন। ঢেকিয়াজুলিৰ শিঙৰি মন্দিৰৰ মেলাত বিপণি দিবলৈ যোৱাৰ সময়তে দুৰ্ঘটনাত পতিত হয় লোকসকল। দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ পঞ্জীয়ন নম্বৰ হৈছে AS13AC0118। মেলা কৰি আহিছিলোঁ, ইয়াতে মানে টাৰ্ণিংটো কাটিব কাৰণে পাৰ্টিকুলাৰিটি। ক'ৰ পৰা মেলা কৰি আহিছিলে? বাবাধাম নুমলীগড়। বাবাধাম নিজা নিজে পাল্টি হৈ গ'ল? মানুহৰ কি হৈছে? মানে বাবাধামৰ পৰা আহি পেলাই শিঙৰি যাবলৈ গৈছিলে, তাৰপিছত ইয়াত সৰু সৰু ছোৱালীও আছিলে, সৰু ছোৱালী ডাঙৰ চব মিলাই গোটাই কিনে 24টা আছিলে। কি দুখ পাইছা নেকি? হা, দুখ পাইছা? ক'ত দুখ পাইছা? কমৰত দুখ পাইছা? কি গাড়ী এক্সিডেণ্ট হৈছে? পাল্টি খাই গ'ল ন? ব্যুৰো ৰিপৰ্ট, মাই নেম ইজ এনি।